আমাৰ চাৰিওফালে এনেকুৱা বহুত উদ্ভিদ আছে যিবোৰ বিনা যত্নতেই গজি উঠে, লগোৱাৰ কোনো প্ৰয়োজনেই নহয়। কিন্তু সেইবোৰ কিমান উপকাৰী তাৰ বিষয়ে আমাৰ প্ৰায় বেছিভাগ মানুহেই নাজানো। আজি এনেকুৱা এবিধ উদ্ভিদৰ বিষয়ে ক'ম যাৰ নাম হ'ল কেশৰাজ। বিশেষকৈ সেমেকা সাৰুৱা মাটিত গজা কেশৰাজ এবিধ শাকজাতীয় বনৰীয়া ঔষধি গছ। বাম খেতিপথাৰ, কঠীয়াতলি, শাকতলি আদিত এই গছ বেছিকৈ গজে। কেশৰাজ এবিধ বৰ্ষজীৱী গছ আৰু প্ৰায় 20 চেণ্টিমিটাৰমান ওখ হয়। কাণ্ড লেহুকা বাবে বেছি ওখ হ'লে মাটিত বগাই যায় আৰু গাঁঠিৰ পৰা শিপা ওলায়। পাত বিপৰীতমুখীভাৱে জোৰা পতা, ঠাৰিবিহীন। পত্ৰকক্ষৰ পৰা দীঘল ঠাৰিৰে এটা বা একাধিক কলি ওলাই ফুল ফুলে। ফুল সামৰিলে সৰু সৰু দীঘলীয়া, অসমান আৰু সেউজীয়া বহুতো গুটি ধৰে। পুৰত গুটিৰ পৰা পুলি গজে। আয়ুৰ্বেদত ইয়াক মহা ঔষধ হিচাপে ব্যৱহাৰ কৰা হয়। তো বলক ইয়াৰ ঔষধি গুণৰ বিষয়ে ক'ম, কিন্তু তাৰ আগতে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিয়ক আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই ৰাখিব যাতে এনেকুৱা ধৰণৰ প্ৰতিটো নতুন ভিডিঅ' আপুনি চবতকৈ প্ৰথমতে পাব পাৰে। কেশৰাজ তিতা সোৱাদযুক্ত, ই চুলিৰ বাবে মহা ঔষধ। চুলিৰ বৃদ্ধি আৰু সৌন্দৰ্য বৃদ্ধিৰ বাবে ইয়াৰ পৰা নিষ্কাশিত তেল ব্যৱহাৰ কৰা হয়। কৃমি, কেঁচুমৰীয়া, বৰলেবিন্ধা আদিত বন ঔষধ ৰূপে ব্যৱহাৰ কৰা হয়। যকৃত আৰু জৰায়ুৰ বিভিন্ন ৰোগতো ইয়াক ব্যৱহাৰ কৰা হয়। ইয়াৰ পাত পৰিষ্কাৰ পানীৰে ধুই ইয়াৰ পৰা ৰস ওলাই যদি চুলিত লগোৱা হয় তেতিয়াহ'লে চুলি কোলা হয়। চুলি কোলা কৰাত ই বহুত কাৰ্যকৰী। আমাৰ প্ৰায় বহুত মানুহেই মূৰৰ বিষৰ সমস্যাত ভোগে। এই কেশৰাজ মূৰৰ বিষৰ বাবে বহুত উপকাৰী। সূৰ্যোদয়ৰ পিছত যিসকলৰ মূৰৰ বিষ হয় তেওঁলোকে এই কেশৰাজ গছৰ ৰস দুটুপালমান লৈ যিখিনি ঠাইত মূৰৰ বিষ হৈছে তাত মালিচ কৰিলে মূৰৰ বিষ বহুত জলদি দূৰ হয়। চুলি সৰা বন্ধ কৰিবলৈ আৰু চুলিৰ ওকণি দূৰ কৰাটো এই গছ অত্যন্ত উপকাৰী। চুলি সৰা বন্ধ কৰিবলৈ কেশৰাজ গছৰ ৰসৰ লগত নাৰিকল তেল মিহলাই লগালে চুলি সৰা বন্ধ হ'ব। যিসকলৰ চুলিত ওকণি আছে তেওঁলোকে যদি এই কেশৰাজ গছৰ ৰস লগায় তেতিয়াহ'লে মূৰৰ ওকণিৰ সমস্যা দূৰ হ'ব। ইয়াৰ উপৰিও চুলিৰ ক্ষয় ৰোধ কৰিবলৈও এই কেশৰাজ বহুত কাৰ্যকৰী। যিসকলৰ প্ৰস্ৰাৱৰ জ্বলাপোৰা আছে অৰ্থাৎ ইউৰিন ইনফেকশ্যন আছে তেওঁলোকে এই কেশৰাজ পাতৰ ৰস সেৱন কৰিলে তেওঁলোকৰ প্ৰস্ৰাৱৰ জ্বলাপোৰা দূৰ হ'ব। লিভাৰৰ বিভিন্ন সমস্যাত এই কেশৰাজ বহুত উপকাৰী। সম্প্ৰতি কৰা এটা গৱেষণাত দেখা গৈছে নিয়মিত 2 চামুচ কেশৰাজ পাতৰ ৰস সেৱন কৰিলে ডায়েবেটিছ নিয়ন্ত্ৰণত থাকে। শৰীৰৰ কোনো অংশ কাটি গ'লে তাৰ পৰা তেজ ওলাব পাৰে। তো এনেকুৱা পৰিস্থিতিত দ্ৰুত ৰক্তপাত বন্ধ কৰিবলৈ কেশৰাজ পাত বটি লৈ পেষ্ট বনাই ক্ষতস্থানত লগালে বহুত উপকাৰ পোৱা যায়। তো বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকাৰী হ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তো প্লিজ এটা লাইক কৰি দিব। লগ পাই আছোঁ নেক্সট আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।